আমাৰ দৰং জিলাৰ বাবে এটা ঐতিহাসিক দিন। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই গৰুখুটি কৃষি প্ৰকল্পৰ কাৰণে বিধায়ক পদ্ম হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত যিখন সমিতি বনাই দিছিল, সেই সমিতি ইতিমধ্যে যোৱা ডেৰ মাহ ধৰি বিভিন্ন কাম কাজত আমি লিপ্ত হৈছোঁ। আৰু আজি দৰং জিলা প্ৰশাসনে ইয়াত অবৈধভাৱে বেদখল কৰি থকা প্ৰায় 10,000 বিঘা ভূমি আজি বেদখলমুক্ত কৰাৰ কাৰণে ৰাতিপুৱাৰে পৰাই কাম আৰম্ভ কৰিছে। এই দুপৰীয়া 11:30 বজালৈকে আমি যিখিনি খবৰ পাইছোঁ, প্ৰায় 3,000 বিঘা মাটি এতিয়ালৈকে বেদখলমুক্ত কৰিছে। আমি এই প্ৰকল্পটোৰ সফল ৰূপায়ণৰ কাৰণে ইতিমধ্যে আমাৰ 500 জন থলুৱা যুৱক যুৱতীয়ে এই কামত জড়িত হৈছে। আৰু কৃষি কৰ্মৰ জৰিয়তে এখন স্বাৱলম্বী অসম, আত্মনিৰ্ভৰ অসমৰ ভেটি নিৰ্মাণ কৰাৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ৰ যি সপোন, সেই সপোনক আমি সকলোৱে মিলি বাস্তৱায়িত কৰাৰ দিশত আমি আগবাঢ়িছোঁ। আৰু আজি আমি দেখিছোঁ কিছুমানে সৰু সুৰা প্ৰতিৰোধ গঢ়িছিলে, তেওঁলোকে আহ্বানো জনাইছিলে আমাক, কিন্তু যিহেতু এইটো জিলা প্ৰশাসনৰ উদ্যোগত গোটেই কামখিনি চলিছে, গতিকে ইয়াত আমাৰ বিশেষ ক'ব লগা নাই। আমি এটা কথাই জানো, আমাক কৃষি কৰ্মৰ কাৰণে ইয়াত কমেও আগন্তুক এবছৰ দুবছৰৰ ভিতৰত আমি 30,000 বিঘা ভূমিত যাতে আমি কৃষি কৰ্ম কৰিব পাৰোঁ, আৰু এই গৰুখুটি প্ৰকল্পৰ পৰাই, কৃষি প্ৰকল্পৰ পৰাই যাতে অসমখনক, বিশেষকৈ আমাৰ যি খাদ্য সামগ্ৰী, আমাৰ যিবিলাক তৰি তৰকাৰী ইত্যাদিকে আৰম্ভ কৰি ইয়াৰ দ্বাৰা যাতে আমি কৃষিৰ ক্ষেত্ৰত এক নতুন বিপ্লৱৰ আমি সূচনা কৰিব পাৰোঁ, আৰু আদৰ্শ এটা প্ৰকল্প হিচাপে গৰুখুটিক যাতে আমি আগন্তুক দিনত আমি নিৰ্মাণ কৰিব পাৰোঁ, তাৰ কাৰণে আমাৰ মৃণাল শইকীয়া ডাঙৰীয়াই হওক, পৰমানন্দ ৰাজবংশী ডাঙৰীয়াই হওক, আৰু আমাৰ চেয়াৰমেন পদ্মদাৰ নেতৃত্বত আমি কামখিনি আমি সুন্দৰভাৱে আগবাঢ়ি লৈ গৈ আছোঁ। আপোনালোকৰো সহযোগিতা বিচাৰিছোঁ, কাৰণ ইয়াত বহুত অসামাজিক তত্ত্বই, ইয়াত হয়তো ৰাজনৈতিকভাৱেও কিছু লোকে হয়তো এওঁলোকক ইনষ্টিগেট কৰিব, গতিকে এই গোটেই কথাবিলাক, এইটো কেৱল মাত্ৰ আমাৰ ব্যক্তিগত এটা হেৰি নহয়, প্ৰকল্প নহয়, এইটো অসমখনক স্বাৱলম্বী কৰাৰ এটি সুন্দৰ প্ৰকল্প। গতিকে এই প্ৰকল্পটো ইয়াত যদি থন্দৰি উঠে, অনাগত দিনত আমি এনেকৈ অসমৰ বিভিন্ন চৰ অঞ্চলত 1,000 বিঘা মাটি এনেকৈ পৰি আছে, সেইবিলাক অঞ্চলতো আমি এনেধৰণে কৃষি প্ৰকল্প আমি আৰম্ভ কৰিব পাৰিম। দৰং জিলা প্ৰশাসনৰ যি 7,000 বিঘা মাটি উচ্ছেদ কৰিবৰ কাৰণে আগবাঢ়িছে, আৰু ইতিমধ্যে যথেষ্টখিনি মাটি উচ্ছেদ হৈছে, আৰু যিবিলাক কথা বতৰা অপপ্ৰচাৰ চলি আছিল, কথা বতৰা চলি আছিল যে তেওঁলোকে কোনোবাই বাধা দিব, কিবা কৰিব, যে এতিয়ালৈকে কোনো ধৰণৰ বাধাৰ সন্মুখীন হোৱা নাই। যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো কথা ঘোষণা কৰিছিল, গৰুখুটি প্ৰকল্পৰ কথা, গৰুখুটি প্ৰকল্পত বেদখল উচ্ছেদ কৰি আমাৰ থলুৱা যুৱকসকলক সংগঠিত কৰি পেলাই কৃষি কৰ্ম কৰিবৰ কাৰণে আমাক দায়িত্ব অৰ্পণ কৰিছিল। আমাক দায়িত্ব দিছিল আমাৰ সাংসদ দিলীপ শইকীয়া ডাঙৰীয়া, স্থানীয় বিধায়ক পৰমা ৰাজবংশী ডাঙৰীয়া, খুমটাইৰ বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়া বা মোৰ অধ্যক্ষতাত এখন কমিটি বনাই যি দায়িত্ব অৰ্পণ কৰিছিল, আমি কৃষি কৰ্ম আৰম্ভ কৰিছিলোঁ। ইতিমধ্যে আমাৰ 10খন সমবায় যি মাটি আছিল তাত আমি কৃষি কৰ্ম আৰম্ভ কৰিছোঁ। আজিৰ পৰা সন্দেহযুক্ত মানুহ যিখিনিয়ে বেদখল কৰি আছিল উচ্ছেদ আৰম্ভ হৈছে আজিৰ পৰা, আৰু 7,000 বিঘা মাটি আমি আশা কৰিছিলোঁ, জিলাৰ উপায়ুক্ত ডাঙৰীয়াৰে জনোৱা মতে 7,000 বিঘা মাটি আজি উচ্ছেদ কৰি বেদখল মুক্ত কৰিব, আৰু লগে লগে আমি কৃষি কৰ্ম, আমাৰ কমিটিখনে পৰিকল্পনা কৰিছোঁ, কৃষি কৰ্ম আমি আৰম্ভ কৰিছোঁ, আৰু আজিৰ পৰাই এই মাটিত যি ঢলপুৰ মন্দিৰৰ আশে পাশে যিখিনি মাটি আছে, 1নম্বৰ ঢলপুৰ, 2নম্বৰ ঢলপুৰ, 3নম্বৰ ঢলপুৰ, গতিকে ইয়াত আমি কৃষি কৰ্ম আজিৰ পৰাই, ইয়াত আপোনালোকে দেখিছে যে প্ৰায় 30খন ট্ৰেক্টৰে বেদখল যি মুক্ত হৈছে সেই অঞ্চলসমূহত হাল মৰা ষ্টাৰ্ট কৰিছে। গতিকে আমি আজিৰ পৰাই এই বেদখল মুক্ত অঞ্চলসমূহত কৃষি কৰ্ম কৰিবৰ কাৰণে পৰিকল্পনালৈ কাম আৰম্ভ কৰিছোঁ, আৰু এই কাম আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে ইয়াত এই প্ৰকল্প যি সফল কৰিব লাগে, আৰু যি ইয়াত ধন ইতিমধ্যে বাজেটত আমাক দিছে, সেই ধনৰো আমি ইয়াত সঠিকভাৱে পৰিকল্পনা লৈ আমি আমাৰ কৰ্মসূচী ৰূপায়ণ কৰিবৰ কাৰণে উৎপাদনমুখী যাত্ৰাটো আমি আৰম্ভ কৰিছোঁ। ইয়াৰ পৰা আমি বজাৰলৈ খাদ্য সামগ্ৰী
বা আমি যে পরিকল্পনা লৈছো যে মাছ মাংস গাখীর উৎপাদন করিবৰ কাৰণে খাদ্য সামগ্রী উৎপাদন করিবৰ কাৰণে এই যাত্রা আমার চলি আছে আজিৰ পৰা ত্বৰান্বিত হব এই 7000 বিঘা মাটিটো।